আখল মাখল মৌখুলি চাপৰি ঐতিহ্যমণ্ডিত ফাট বিহুত সহস্রাধিকৰ অংশগ্ৰহণ। ঐক্য আৰু সম্প্ৰীতিৰ বাণী বিলাই দেওবাৰে ঢকুৱাখানাত দেখা গ'ল বৰ্ণিল দৃশ্য। ঢকুৱাখানাৰ মৌঘুলী চাপৰিত ফাট বিহুৰ তৃতীয়টো দিন। অন্তিম দিনটোত দেখা গ'ল নান্দনিক পৰিৱেশ। পুৱাৰে পৰা উদযাপন হয় কেইবাটাও কাৰ্যসূচী। সাংস্কৃতিক শোভাযাত্ৰা মুকলি কৰে অভিনেত্ৰী প্ৰীতি কংকনাই। শোভাযাত্ৰা মুকলি কৰি আহ্লাদিত হৈ উঠে অভিনেত্ৰীগৰাকী। জীৱনৰ সুন্দৰ অভিজ্ঞতা আজি গোটালোঁ। কি ক'ম, ৰাইজৰ কথা ক'ম নাই, মানুহৰ কমিটিৰ কথা ক'ম, যিসকল উদ্যোক্তা আছে সকলোৱে মিলি ইমান মৰম আদৰ দিলে। একেখন ফিল্ডত এখন জেগাতে প্ৰায় 1.5-2 লাখ মানুহ গোট খাইছে, চাদৰ মেখেলা পিন্ধি। ইমান গৰমত সকলোৱে নিজৰ আমাৰ স্বাভিমান ৰক্ষা কৰিছোঁ। নিজৰ চাদৰ মেখেলা, নিজৰ জাতীয় সাজৰ বাহিৰে কাৰো ক'তো একো বেলেগ দেখা পোৱা নাই। এই অভিজ্ঞতা মই কেতিয়াও দেখা নাছিলোঁ। আৰু ইমান উৎসাহ, আৰু যিটো শোভাযাত্ৰা সঁচাকৈ বাৰে ৰহণীয়া। নিজে নিজে মানুহবিলাক আহি তেওঁলোকে গোট খাইছে, ফূৰ্তি কৰিছে, নাচিছে ইমান প্ৰখৰ ৰ'দতো। মই নিজে ভাবিব নোৱাৰোঁ যে আমাৰ বিহু, আমাৰ হেঁপাহৰ মৰমৰ ৰঙালী বিহুক লৈ ইমান হেঁপাহ কেনেকৈ থাকিব পাৰে। সঁচাই ঐতিহ্যমণ্ডিত এখন বিহুলৈ আহিলোঁ আজি, ফাট বিহু। বহুত মৰম আদৰ সন্মান আৰু ইমান হেঁপাহ বুটলিছোঁ যে ক'বলৈ ভাষা নাই। এই শোভাযাত্ৰাত অসমৰ খিলঞ্জীয়া জনগোষ্ঠীসমূহৰ কৃষ্টি সংস্কৃতি প্ৰদৰ্শন কৰা হয়। লগতে চহা জীৱনৰ দৃশ্য তথা তেজীমলাৰ কাহিনী আদি অসমৰ সাধু কথাসমূহকো উপস্থাপন কৰা হয়। প্ৰায় 65টা প্ৰতীকী দৃশ্য এইদৰে উপস্থাপন কৰা হ'ল এই প্ৰতীকী শোভাযাত্ৰাত। অনুষ্ঠিত হ'ব ইয়াত কমেও 2 শতাধিক দলে ইয়াত অংশগ্ৰহণ কৰিব বুলি আমি বিশ্বাস কৰিছোঁ। কালিৰ পৰা আমাৰ ইয়াত জনসমুদ্ৰত পৰিণত হৈছে যে ঠিক আজিও তেনেকৈ আমাৰ মুকলি হোৱাৰ লগে লগে ইয়াত জনসমুদ্ৰত পৰিণত হ'ব। যোৰহাটৰ লোক সংস্কৃতিৰ সাধক দিগন্ত শইকীয়াই উদ্বোধন কৰে মুকলি বিহু। প্ৰায় 45টা দলে অংশগ্ৰহণ কৰে মুকলি বিহুত। অন্তিম দিনটোৰ মুকলি সভাত অংশগ্ৰহণ কৰে মাজুলীৰ সাংস্কৃতিক বিশ্ববিদ্যালয়ৰ উপাচাৰ্য ডক্টৰ নিৰুদ বৰুৱা, ঢোলৰ ৰজা হোমনাথ বৰুৱা, বিধায়ক বিশ্বজিৎ বৰুৱা আদিয়ে। ঢকুৱাখানাৰ পৰা প্ৰাঞ্জল দত্ত, এনবি নিউজ। এনবি নিউজ, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।